হৈছে পানীলাও বাকলিৰ ভাজি খাবলৈ বহুত সোৱাদ হয় আৰু আমাৰ শৰীৰৰ কাৰণে বহুত উপকাৰী কাৰণ ইয়াত নানা ধৰণৰ পুষ্টি থাকে যিয়ে আমাৰ শৰীৰত ৰোগ প্ৰতিৰোধ কৰা ক্ষমতা আগবঢ়ায় আৰু অতি কম সময়ৰ ভিতৰতে বনাব পাৰি সেয়াই ভিডিঅ'টি আগবঢ়াই দিলোঁ নমস্কাৰ মই জেচমিন পুনৰ নতুন এটি ভিডিঅ' লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ জেচমিন হেল্ডি লাইফৰ পৰা এটি বটল কৰটো লৈছোঁ অৰ্থাৎ পানীলাও পানীলাওটো সিদিনা মই শিঙি মাছৰ লগত বনাইছিলোঁ ভিডিঅ'টি আগবঢ়াইছোঁ ভিডিঅ'টি চোৱা নাই যদি চাব ডিছক্ৰিপশ্যনত লিংকটো দি দিম পানীলাওত যেনেকৈ নানা ধৰণৰ পুষ্টি থাকে ঠিক তেনেদৰে পানীলাওৰ বাকলিটো নানা ধৰণৰ উপাদান বা পুষ্টি পোৱা যায় যি আমাৰ শৰীৰৰ কাৰণে বহুত উপকাৰী আৰু শৰীৰত ৰোগ প্ৰতিৰোধ কৰাৰ ক্ষমতাও আগবঢ়ায় সেয়ে আমি পানীলাওৰ বাকলি বা কিছুমান এনেকুৱা পাচলি আছে যে পাচলিবিলাকৰ বাকলি খাব পাৰি সেই বাকলিবিলাক পেলাই নিদি এনেকৈ ভাজি বা নানা ধৰণে বনাই খাব পাৰি আপোনালোকে হয়তো পানীলাঙৰ বাকলি পেলাই দিয়ে মই কোনোদিনে পেলাই নিদিওঁ এনেকৈ ভাজি খাওঁ মাজে মাজে বেলেগ বেলেগ ধৰণে বনাওঁ পানীলাংৰ বাকলিখিনি গুচাই লওঁ পানীলাওৰ বাকলিখিনি মই অকণমান ডাঠকৈ লৈছোঁ পানীলত কৈছোঁৱে নানা ধৰণৰ পুষ্টি পোৱা যায় তাৰ ভিতৰত ফলেত ভিটামিন চি ভিটামিন বি ওৱান বি টু বি থ্ৰী বি ফাইভ এণ্ড বি ছিক্স লগতে কেলচিয়াম আইৰণ জিংক পটাছিয়াম মেগনেছিয়াম আৰু মেংগানিজ ইমানবোৰ ইয়াত পুষ্টি থাকে চাওকচোন এয়া বাকলিখিনি গুচোৱা হৈ গ'ল এতিয়া বাকলিখিনি মিহি মিহিকৈ কাটি ল'ম ভিডিঅ' দি চাই থাকিব যিসকলে মোৰ ভিডিঅ'সমূহ নতুনকৈ চাই আছে অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি দিব লগতে কাষতে থকা বেলাইকণটো টিপি দিব যাতে মই দিয়া ভিডিঅ'সমূহ আপোনালোকৰ ন'টিফিকেশ্যনত আগতীয়াকৈ সোমায় আৰু যদি ভিডিঅ' দি চাই ভাল লাগিছে তেনেহ'লে লাইক কৰিব আৰু কমেণ্ট কৰিব আৰু আপোনালোকে এনেকৈ লাওৰ ভাজি বনাই খাই পাইছে জনাব আৰু যদি ভিডিঅ'টি আপোনালোকৰ পচন্দৰ হয় তেনেহ'লে পৰিয়াল বন্ধুবৰ্গৰ মাজত শ্বেয়াৰ কৰি দিবলৈ একেবাৰে নাপাহৰিব এই পাচলিখিনি কাটি লোৱা হৈ গ'ল অৰ্থাৎ বাকলিখিনি এতিয়া এখন শালত সেইখিনি উঠাই লওঁ তেনেহ'লে বলক এতিয়া পাকঘৰলৈ মই আপোনালোকৰ মাজলৈ এনেকৈ কিছুমান সাধাৰণ সাধাৰণ সাম ৰেচিপি আগবঢ়াম যি সকলোৰে বাবে সহজলভ্য হয় এয়া গেছ জ্বলাই কেৰাহী পাতি দিছোঁ কেৰাহী গৰম হোৱাত এয়া মাষ্টাৰ অইল দি দিলোঁ অকণমান এতিয়া দি দিছোঁ কলা জিৰা মিঠি গুটি আৰু চফ এক চামুচ ফুৰণৰ বাবে তেলখিনি গৰম হোৱাত দিছোঁ আৰু দি দিছোঁ হাফ চামুচ হালধি পাউদাৰ জোখমতে নিমখ এতিয়া বাকলিখিনি ইয়াত দি দিলোঁ বাকলিখিনি দিয়া হৈ গ'ল এতিয়া অকণমান লৰাই দিম যিহেতু এই ভাজিখন খাবলৈ বহুত সোৱাদ হয় গতিকে আপোনালোকেও এনেকৈ বনাই খাব আজি এয়া দি দিছোঁ নহৰু নহৰু আঠ ফুটামান লৈছোঁ মই নহৰুখিনি থেতেলিয়াই লৈছোঁ নহৰুখিনি দি লৈ আকৌ লৰাই দিছোঁ আমাৰ সমাজত এতিয়াও কিছুমান এনেকুৱা দুখীয়া বা গৰীব মানুহ আছে এয়া ঢাকনি লগাই দিলোঁ এক মিনিটৰ কাৰণে গতিকে তেওঁলোকৰ যাতে এনেকৈ বনাই খাব পাৰে সেয়া ভিডিঅ'বিলাক সাধাৰণকৈ আগবঢ়াওঁ এয়া ঢাকনি আঁতৰাই আকৌ অকণমান লৰাই দিছোঁ আকৌ ঢাকনি লগাই দিছোঁ আধা মিনিটৰ কাৰণে আকৌ আধা মিনিট পিছত ঢাকনি আঁতৰাই এয়া পিঁয়াজখিনি মই এনেকৈ কঠালিকৈ কাটি লৈছোঁ পিঁয়াজখিনি দি দিলোঁ আকৌ অকণমান লৰাই দিছোঁ বহুত বেছি সময় নালাগে জাষ্ট পাঁচ মিনিটৰ ভিতৰতে এই ভাজিখন বনাব পাৰি আকৌ এক মিনিটৰ কাৰণে ঢাকনি লগাই দিছোঁ এক মিনিট পিছত আকৌ ঢাকনি আঁতৰাইছোঁ অকণমান লৰাই দিছোঁ বেছি সময় নালাগে হ'ব হ'বই আৰু ভাজিখন অতি কম সময়ৰ ভিতৰতে বনাব পাৰি আৰু আধা মিনিটৰ কাৰণে ঢাকনি লগাই দিলোঁ আধা মিনিট পিছত আকৌ ঢাকনি আঁতৰাইছোঁ এয়া চাওক ভাজিখন পূৰা সিজি গৈছে হ'বই আৰু এতিয়া ইয়াত দি দিলোঁ কেঁচা জলকীয়াখিনি জুইটোৱে মিডিয়ামত হোৱা আছে কেঁচা জলকীয়াখিনিতে আকৌ লৰাই দিছোঁ অকণমান এতিয়া লৈছোঁ দুটি তেজপাত তেজপাত দুটি অকণমান জুইত সেকি দিছোঁ এয়া সেক দি লৈ এতিয়া গেছটো অফ কৰি পাত দুটা মোহাৰি ইয়াৰ ওপৰত এনেকৈ ছটিয়াই দিলোঁ এতিয়া অকণমান লৰাই দিছোঁ আকৌ ঢাকনি লগাই দিছোঁ ইয়াত ঢাকনি আঁতৰাই এয়া জালুকৰ গুড়ি এক চামুচ ইয়াৰ ওপৰত ছটিয়াই দিলোঁ এতিয়া অকণমান লৰাই দিম ঢাকনি লগাই দিলোঁ মানে মোৰ তৰকাৰীখন চব্জিখন হৈ গ'ল ভাজিখন এয়া চাওঁ ফাইনেলি লুক খাবৰ বাবে সাজু কৰিলোঁ প্লেটত উলিয়াই ললোঁ অতি কম সময়ৰ ভিতৰতে এই ভাজিখন বনাব পাৰে আপোনালোকেও এনেকৈ বনাই খাব ঠিক আছে আজিৰ ভিডিঅ'টো ইমানেই আছিলে আজিলৈ ইমানতে সামৰিম বা বাই